সোণাগদাই বাৰু মোৰ পৰা কিয় কথাবোৰ লুকাই ৰাখিছিল? মইনো তেওঁৰ জীৱনত ইমানেই অপ্ৰয়োজনীয় আছিলোঁ নে যে এবাৰো মোক ক'ব নোৱাৰিলে? মোক ভাল পোৱাত কিয় মিছা প্ৰতিশ্ৰুতি দিছিল যে মোক কেতিয়াও অকলশৰীয়া অনুভৱ কৰিব নিদিওঁ বুলি? আমাৰ ভাল পোৱাত মোৰ কি ভুল আছিল? কিয় এবাৰো নক'লে সোণাগদাই মোক যে তেওঁ বেলেগ বিয়া কৰাইছে? সোণাগদাই বাৰু মোৰ পৰা কিয় কথাবোৰ লুকাই ৰাখিছিল? কাইলৈ অফিচ গৈ লওঁ, কি প্ৰব্লেম আছে মই চাই দিম বাৰু। অঁ ঠিক আছে। হেৰি কি কৰি আছে? বহুত অফিচৰ কাম বুজিছা? এয়া চাহ লওক। অঁ ভালেই কৰিলা। হেৰি কথা এটা ভাবিছোঁ। অঁ কি কথা কোৱাচোন। আমাৰ বাবালৈ ছোৱালী এজনী চাইছোঁ। অঁ ভাল কথা দেখোন। কি বা এতিয়া কি কয়? সি কি ক'ব আৰু, আমাৰ কথা কেতিয়াও মান্য নকৰে সি। বাবা আহিলি? অ মা। আছো না, এইখিনিতে বহি। মাজনী কি কৰি আছ? এনে মোবাইলত কিবা চাই আছিলোঁ। তোৰ লগত মোৰ কথা এটা আছিল। কোৱা মা। কাইলৈ তোক চাবলৈ মানুহ এঘৰ আহিব। হয় নেকি মা? তোৰ কিবা আপত্তি আছে নেকি? নাই, তোমালোকে যি ভাল দেখা। তেনেহ'লে তই কাইলৈ কলেজ যাব নালাগে, ঘৰতে থাকিবি। এয়াহে মোৰ ভাল ছোৱালী। বিষাদ বেদনাই বুকুতে খুলিয়াই জীৱনে কান্দিছে হাই পাই হেৰুৱাই দুখে আৱৰিছে আহি আশাৰ সমাধি বিচাৰি দুচকুৰে চকুৰোৱে মনৰ
মাজনী ভলনে ওলাই? অ মা, ওলাই আছো। সোনকাল কৰ, এখেতলোক আহি পালেহি, মই আগবঢ়া নগৈ। অ পালেহি? অ পালোহি দিয়ক। অ আহক বহকচোন। অ ঠিক আছে, আপোনালোক বহকচোন, মই মাজনীক লৈ আহোগে। চাহ খাওকচোন। মাজনী আহাচোন মোৰ ওচৰতে বহা। লাহে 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 ভাঙি আহে কিলুখুর দৌরদি, পাহে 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 আহে আহে কি যে রং সুরভি, বুকুয়ে জানে অহে তু কেই ক্ষণ, আকাশ দিয়াই মতলি আম আহিলে তুমি আহিলে আহিলে ভাবিনো কি কৰিম, জোনাকদাটো এতিয়া মোৰ নহয়, আনৰ হৈ গ'ল।